গুৱাহাটীত তৃতীয়টো দিন। এয়া চাওক শ্ৰী শ্ৰী উগ্ৰতাৰা দেৱালয়। ক'ত আছে এই মন্দিৰ চাওঁ আহকচোন ভিডিঅ'টোৰ যোগেদি। নমস্কাৰ জনাইছোঁ সকলোকে। আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মোৰ নতুন এটি ভিডিঅ'। গুৱাহাটীত যিহে নেকি তৃতীয়টো দিন। এয়া আমাৰ পল্টন গোটেইসকল ওলালে। ময়ো সেই পিছে পিছে ভিডিঅ' কৰি ওলাই গৈ থাকিলোঁ। তেনেহ'লে আগলৈ চাই থাককচোন ভিডিঅ'টো কেনেধৰণৰ হয়। আহি পালোহি এয়া গণেশগুৰি গণেশ মন্দিৰৰ মুখৰ আগত ট্ৰেফিক জাম যিহে নেকি ৰৈ আছোঁ। তাৰপাছত ট্ৰেফিক জাম শেষ হ'ল। এয়া আগবাঢ়িবলৈ চেষ্টা কৰিলোঁ সকলোৱে। আহি পালোহি উগ্ৰতাৰা দেৱালয় মন্দিৰত যিহে নেকি সৰস্বতী মন্দিৰত এয়া চাকি এভাগ জ্বলাবলৈ ইচ্ছা আছিলে। সেয়েহে আমি গোটেইখিনি এনেকৈ উগ্ৰতাৰা মন্দিৰলৈ আগবাঢ়িলোঁ। এই মন্দিৰ ক'ত আছে জানেনে? এই মন্দিৰ দীঘলী পুখুৰীৰ ওচৰতে আছে। তাৰপিছত এয়া দেখিছে আমি আটাই ভৰি হাত ধুই সোমাই আগবাঢ়ি গ'লোঁ। এয়া সোঁহাতেহে আছে সৰস্বতী মন্দিৰটো দেই। সেয়া আৰু তাৰপিছত আমিতো প্ৰথম নতুনকৈ গৈছোঁ, গম নাপাওঁ কোনফালে কি আছে। সেয়েহে পূজাৰীজনক সুধিলোঁ মই সৰস্বতী মন্দিৰটো কোনফালে আছে। তেখেতে দেখালে পোনে পোনে। তাৰপিছত গোটেইখিনি এনেকৈ সোমাই গ'লোঁ। সোমাই গৈ দেখিছে প্ৰথমতে এয়া শিৱলিংগত পূজা কৰি ল'লোঁ গোটেইখিনিয়ে। তাৰপিছত আহিলোঁ এইফালে চব সৰস্বতী মাক এয়া দেখিছে গুণগুণে মালা পিন্ধালে। তাৰপিছত ধূপ বন্তি জ্বলাই এয়া নাৰিকলো আগবঢ়ালোঁ। তাৰপিছত ওলাই আহিলোঁ। ওলাই আহিয়ে দেখিছে শিৱ ভক্ত এয়া নন্দী বাবাক গুণগুণে নিজৰ উইচ বিচাৰিলে আৰু তাৰপিছত সেই ময়ো কিবা নহয় কিবা এটি বিচাৰিয়ে গৈছিলোঁ। সেইবাবে ময়ো কাণে কাণে নন্দী বাবাক ক'লোঁ আৰু কিবা এটি দেই। তাৰপিছত সকলোৱে এয়া মিলিজুলি ওলাই আহিলোঁ। ওলাই অহাৰ সন্মুখতে দেখিছে দেৱালয় গেটৰ সন্মুখতে এয়া আইতা দুগৰাকী বহি আছে। কিবা এটি নিশ্চয় পাম বুলি সেয়েহে দি দিলোঁ আৰু এই গুণগুণৰ হতুৱাই দিলোঁ, ময়ো নিজেই দিলোঁ। তাৰপিছত এনেকৈ দি মেলি মানে তাৰপৰা বিদায় ল'লোঁ। বিদায় লোৱাৰ পথতে এয়া দেখিছে গুৱাহাটীত তাৰকাগৃহৰ সন্মুখতে একদম বহুতেই টেষ্টি মানে দেখিছে চানা দেখিছে কেনেকৈ জিলিকি আছে মানে চানা বাদাম এইবিলাক দেখিছে। আৰু ভজা চানা চাবনে, ভজা বাদাম চাবনে, কেঁচা চাবনে, ফুচকা চাবনে, ভুজিয়া চাবনে। মানে ফেমাছ যে এখেতৰ মানে ভুজিয়া ফুচকা বহুতেই ফেমাছ। আমিতো নাজানো, সেই মাহীয়েকে লৈ গ'ল খুৱাবলৈ। তাৰপিছত মই দহি ফুচকা টেষ্ট কৰি চালোঁ। তাৰপিছত ভালেই লাগিলে দেই, বেয়া নালাগিলে পিছে। তাৰপিছত ঘৰলৈ বুলিও এটোপোলা ল'লোঁ দেই। এয়া গুণগুণো একদম মজা আছে। চানা নোখোৱা মানুহ চানা খাই দিলে দেই। গম পালোঁ আৰু তেখেতে যে কিমান টেষ্টিকৈ বনায়। তাৰপিছত এয়া ফুল চাই ওখ বিল্ডিং চাই আমি আকৌ আগবাঢ়িলোঁ। তাৰপৰা ক'ত গৈছোঁ জনাম বাৰু। ভিডিঅ'টো আগলৈ আপোনালোকে চাই থাককচোন স্কিপ নকৰাকৈ। আহি পালোহি। এয়া দেখিছে চেণ্ট্ৰেল মল। এয়া গাড়ী পাৰ্কিং কৰিলোঁ গোটেইখিনিয়ে, নামিলোঁ লগতে। নামি মেলি তাৰপিছত সেই অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক। এয়া আমাৰ পল্টনটো আগে গৈ আছে। মতিদা আহি পেলাই গাড়ী পাৰ্ক কৰি আছে। তাৰপিছত মই ভিডিঅ' কৰি আগলৈ আগবাঢ়ি গ'লোঁ আৰু। তাৰপিছত দেখিছে এয়া আমাৰ বাইদেউ এইফালে গোটেইখন লিফ্টত উঠিবলৈ চেষ্টা কৰিলে, কিন্তু মতিদা নাই অহা যে আকৌ ৰখিবলগীয়া হ'ল। তাৰপিছত এয়া পালোহি ফাৰ্ষ্ট ফ্ল'ৰ আৰু। তাৰপিছত ফাৰ্ষ্ট ফ্ল'ৰত এনেকৈ মাহীয়েকে দেখুৱাই গ'ল ক'ত কি আছে ক'ত কি নাই তাৰপিছত এয়া দেখিছে এইখন কি বুলি কয় জানো, মই নামটো নাজানো দেই। এনেকৈ চলি গ'ল আৰু উঠি গ'লোঁ আৰু। আমাৰ এয়া মতিদা কিবা এটি কিনি দিম বুলি একদম মিচিকৈ হাঁহি দেখো। তাৰপিছত এয়া দেখিছে সোমাই গ'লোঁ। কেনেকুৱা মানে ক'ব আৰু ব্ৰেণ্ডেড চেণ্ডেল। চক চেণ্ডেল লেডিজ জেণ্টছ কেনেকুৱা চেণ্ডেল লাগিব আপুনি মানে চিলেক্ট কৰিব দিগদাৰ হৈ যায়। এয়া চক হিল লাগেনে, ফ্লেট লাগেনে, মিডিয়াম লাগেনে, মজলীয়া লাগেনে, চাপৰ লাগেনে। একদম মানে দেখি কোনযোৰ নলওঁ লাগিছিলে আৰু দেই। তাৰপিছত আমাৰ এই কিজনী দেখো আমাৰ গুণগুণক দিছে নহয় 5 ফুটীয়া হাই হিল এযোৰ পিন্ধাই। তাৰপিছত আহিলোঁ। এয়া দেখিছে এইযোৰহে লাষ্টত গৈ পচন্দ হ'ল, সেইযোৰ লৈ ল'লোঁ। তাৰপিছত আমাৰ গুণগুণে অকণমান ভ্লগ বনালে দেই। তাৰপিছত লগতে আপোনালোককো চেণ্ডেলযোৰ দেখুৱালে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। তাৰপিছত মাহীয়েকে বোলে কিবা এটি খুৱাই ফাষ্ট ফুড। এয়া দেখিছে দোকান খোৱা দোকান। কোনখনত আপুনি অৰ্ডাৰ দিব? ফুচকা অৰ্ডাৰ দিবনে, ম'ম' অৰ্ডাৰ দিবনে, চাওমিন অৰ্ডাৰ দিবনে? এয়া য'তে বহিলেও হৈ যায়। তাৰপিছত চিনেমা হললৈ সোমাই আহিলোঁ। ওপৰ মহলাত চিনেমা হল আছিল। চিনেমাখনৰ নাম দেখিলে নহয়, চেতান।
এয়া চিনেমাখন অকণমান আপোনালোকে এনেই অলপ চিলেক্ট কৰি ভিডিঅ' অকণমান কৰিলোঁ চাবচোন। তাৰপাছত মাজৰডোখৰ নকৰিলোঁ, গম পায়ে যাব আৰু কপিৰাইট লাগিব সেইবাবে আৰু। তাৰপিছত চিনেমাখন চালে গম পাব। এইখন চিনেমা চালোঁ, বহুতেই ভাল লাগিলে। এইখন চিনেমাৰ পৰা অলপ মেছেজ এটা পালোঁ যে আমি কোনোবাই পটককৈ কিবা এটি দিলে যে খাব নালাগে, তাৰে মানে এটি উদাহৰণস্বৰূপে অজয় দেৱগনে দাঙি ধৰিব মানে চেষ্টা কৰিলে আৰু চিনেমাখনৰ যোগেদি। মানে চাই ভাল লাগিল দেই মানে বহুতেই ভাল লাগিল আৰু। তেতিয়াহ'লে চিনেমাখন এতিয়া চাই থাকক, ময়ো আৰু লগতে ময়ো চাই থাকোঁ, আপোনালোকো চাই থাকক। Why don't you join us? No, it's fine. You have a family time. Don't worry. No, seriously, come. Hey, please. Are you sure? Yeah. Please come. Thanks. अकेला चाय पीने में कोई मजा ही नहीं है. Thank you so much. Hi, I'm Raj. Raj कैसे? That's my wife Jyoti. Jan. Bit of fun. Vamos a checar. Father of the earth. Yeah, you don't give up, do you? हाँ कभी तुमको यार नहीं आना चाहिए था। চিনেমাখন সমাপ্ত হ'ল দেই, এইখিনি শেষৰখিনিহে। ফিনিচিং মানে কি হ'লগৈ আপোনালোকে হলত চালে গম পাব। যিয়ে নেকি মই দেখুৱাই দিলে কপিৰাইট লাগিব, সেইবাবে আৰু। তাৰপিছত এনেকৈ থুলমূলকৈ অকণমান দেখুৱালোঁ, কিনো চিনেমা চালোঁ আপোনালোকৰ আগত দেখুৱাব চেষ্টা কৰিলোঁ। আৰু চিনেমাখনো নতুন হয় যিয়ে নেকি, তাৰপাছত চাই বহুতেই ভাল লাগিলে, সেয়াই আৰু গম পালোঁ। আৰু শেষত এয়া দেখিছে অজয় দেৱগনে কেনেকৈ মানে সেই মানুহজনক যিজনক এনেকৈ কালা যাদু কৰে সেইজনক আনি এনেকৈ বান্ধি থৈ দিছে আৰু চিক্ৰেটকৈ গম নোপোৱাকৈ, আনকি পুলিচেও ধৰিব নোৱাৰিলে। তাৰপিছত চিনেমাখন আজিলৈ ইমানেই। যদি চাই ভাল পালে প্লিজ লাইক এটি কৰিব, কমেণ্ট এটি কৰিব। নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দেই। আপোনালোকে আকৌ ছাবস্ক্ৰাইবটো নকৰে। নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকে ছাবস্ক্ৰাইব নকৰিলেনো কোনে কৰিব কওকচোন। সেয়েহে অলপ আগবাঢ়ি যোৱাত সহায় হয়। তেনেহ'লে অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।